তো বন্ধু বান্ধবী সকল আপনার মোবাইলের যিকোনো একটা ব্রাউজার ওপেন কৰি লব তাৰ পিছত সার্চ বাৰত টাইপ কৰিব পৰিবহন টাইপ কৰি সার্চ কৰি দিয়াৰ লগে লগে অফিচিয়াল ওয়েবসাইটটো ওপৰত দেখিবলৈ পাব পৰিবহন সেৱা এটোত ক্লিক কৰিব ক্লিক কৰি দিয়াৰ লগে লগে এনেকুৱা এটা পেজ খোল খাব আপোনাৰ মোবাইলত তো আপোনাৰ সুবিধাৰ বাবে ওয়েবসাইট লিংক মই ডেসক্ৰিপচনত দি থৈছো এই লিংকত ক্লিক কৰি দিয়াৰ লগে লগে আপুনি এই পেজটোত আহিব পাৰিব পেজখন খোল খালে অকনমান স্ক্ৰল ডাউন কৰিব স্ক্ৰল ডাউন কৰাৰ পিছত ইয়াত দেখিবলৈ পাব ভেহিকল ৰেজিষ্ট্ৰেচন তলত দেখিবলৈ পাব মোৰ এই মোৰ অপচনত আপুনি ক্লিক কৰিব ক্লিক কৰি দিয়াৰ লগে লগে ইয়াত দেখিবলৈ পাব সিলেক্ট ষ্টেট নাম এইটোৰ ওপৰত ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে ভাৰতত যিমানখিনি ষ্টেট আছে ষ্টেটৰ নামবিলাক ইয়াত দেখিবলৈ পাব আমাৰ ষ্টেট যেহেতু অসম হয় ইয়াৰ পৰা আপুনি আসাম সিলেক্ট কৰি ল'ব আসামত ক্লিক কৰাৰ লগে লগে এনেকুৱা এটা পেজ খোল খাব পেজটো খোল খালে আপুনি স্ক্ৰল ডাউন কৰিব স্ক্ৰল ডাউন কৰাৰ পিছত ইয়াত দেখিবলৈ পাব সিলেক্ট আৰটিও এই সিলেক্ট আৰটিওত আপুনি ক্লিক কৰিব ক্লিক কৰি দিয়াৰ লগে লগে প্ৰতিখন ডিস্ট্ৰিক্টৰ আৰটিওৰ নাম ইয়াত দেখিবলৈ পাব আপোনাৰ আৰটিও ইয়াৰ পৰা সিলেক্ট কৰি ল'ব আপোনাৰ আৰটিও সিলেক্ট কৰাৰ পিছত তলত সৰু এটা বক্স দেখিবলৈ পাব ইয়াত এটা টিক মাৰ্ক দিব টিক মাৰ্ক দিয়াৰ পিছত তলত দেখিবলৈ পাব প্ৰচিড এই প্ৰচিড অপচনত ক্লিক কৰিব ক্লিক কৰি দিয়াৰ লগে লগে পেজখন এনেকৈ লোডিং হ'ব তাৰ পিছত এনেকুৱা এটা পেজ খোল খাব তো বন্ধুসকল আপুনি আপোনাৰ বাহনখনৰ অনলাইনত কি কাম কৰিব পাৰিব সাৰ্ভিস বিলাক ইয়াত দিয়া হৈছে আপুনি নিজে পঢ়ি চাব পাৰিব তাৰ পিছত ওপৰত দেখিবলৈ পাব প্ৰচিড এই প্ৰচিড অপচনত আপুনি ক্লিক কৰিব ক্লিক কৰি দিয়াৰ লগে লগে আকৌ নতুন এনেকুৱা এখন পেজ খোল খাব তো ইয়াৰ পৰা যদি আপুনি আপোনাৰ বাহনৰ আৰচিখন ডাউনলোড কৰি ল'ব বিচাৰে তো ইয়াত দেখিব ডাউনলোড ডকুমেন্ট এইটোত আপুনি ক্লিক কৰিব ক্লিক কৰি দিয়াৰ লগে লগে এনেকুৱা এখন পেজ খোল খাব ইয়াত দেখিব প্ৰিন্ট ৰেজিষ্ট্ৰেচন সাৰ্টিফিকেট এইটোত ক্লিক কৰিব ক্লিক কৰি দিয়াৰ লগে লগে নতুন এখন পেজ খোল খাব তাত আপোনাৰ বাহন নম্বৰ দিব মোবাইল নম্বৰ দিব তাৰ পিছত এটা 6 ডিজিটৰ ওটিপি আহিব ওটিপি টাইপ কৰি আপোনাৰ বাহনৰ আৰচিখন ডাউনলোড কৰিব পাৰিব এতিয়া যদি আপোনাৰ বাহনৰ আৰচিখনত মোবাইল নম্বৰ লিংক কৰিব বিচাৰে তো ওপৰত দেখিবলৈ পাব সাৰ্ভিস এই সাৰ্ভিস অপচনত ক্লিক কৰিব তাৰ পিছত তলত দেখিবলৈ পাব এডিশনাল সাৰ্ভিস এইটোত ক্লিক কৰিব ক্লিক কৰি দিয়াৰ লগে লগে এনেকুৱা এখন পেজ খোল খাব ইয়াত দেখিবলৈ পাব আপডেট মোবাইল নম্বৰ এইটোত ক্লিক কৰিব ক্লিক কৰি দিয়াৰ লগে লগে এনেকুৱা এখন পপআপ দেখিবলৈ পাব ইয়াত দুটা অপচন দিয়া আছে ইয়েস অৰ নো তো আপুনি ইয়েসত ক্লিক কৰিব ক্লিক কৰি দিয়াৰ লগে লগে এনেকুৱা এখন পেজ খোল খাব আপুনি যদি আপোনাৰ বাহনৰ আৰচিখনত মোবাইল নম্বৰ লিংক কৰিব বিচাৰে তো আপোনাৰ বাহনৰ সম্পূৰ্ণ ডিটেইলছ ইয়াত দিব লাগিব প্ৰথমত দেখিবলৈ পাব ভেহিকল ৰেজিষ্ট্ৰেচন নম্বৰ আপোনাৰ বাহনৰ ৰেজিষ্ট্ৰেচন নম্বৰ ইয়াত দিব লাগিব তাৰ পিছত দেখিবলৈ পাব চেসিস নম্বৰ তো আপোনাৰ বাহনৰ ফুল চেসিস নম্বৰ ইয়াত দিব তাৰ পিছত ইয়াত দেখিবলৈ পাব ইঞ্জিন নম্বৰ তো আপোনাৰ বাহনৰ ইঞ্জিন নম্বৰ ফুল ইঞ্জিন নম্বৰ ইয়াত টাইপ কৰি দিব তাৰ পিছত তলত দেখিবলৈ পাব ৰেজিষ্ট্ৰেচন ডেট তো আপোনাৰ বাহনৰ যিখন ৰেজিষ্ট্ৰেচন ডেট হয় এই ডেটখন ইয়াত টাইপ কৰিব তাৰ পিছত দেখিবলৈ পাব ৰেজিষ্ট্ৰেচন নাইবা ফিটনেস ভ্যালিড আপ টু ডেট ইয়াত দিব লাগিব তো এই সম্পূৰ্ণ ডিটেইলছখিনি আপোনাৰ বাহনৰ কাগজত পাব আপুনি চাই ভালকৈ ইয়াত টাইপ কৰি দিব তাৰ পিছত তলত দেখিবলৈ পাব শো ডিটেইলছ এইটোত আপুনি ক্লিক কৰিব এই লগে লগে পেজখন এনেকৈ খোল খাব ওপৰত আপোনাৰ বাহনৰ ডিটেইলছ চাব পাৰিব তাৰ পিছত বাহনখন যাৰ নামত আছে তাৰ আধাৰ কাৰ্ড নম্বৰ ইয়াত টাইপ কৰি দিব তাৰ পিছত আধাৰ কাৰ্ডত নাম যেনেকৈ দি আছে ঠিক তেনেকৈ আপুনি ইয়াত টাইপ কৰি দিব তাৰ পিছত আধাৰ কাৰ্ডৰ লগত লিংক থকা মোবাইল নম্বৰ ইয়াত আপুনি টাইপ কৰি দিব তাৰ পিছত পেজখন স্ক্ৰল ডাউন কৰিব স্ক্ৰল ডাউন কৰাৰ পিছত ইয়াত সৰু এটা বক্স দেখিবলৈ পাব এটো টিক মাৰ্ক দি আই এগ্ৰি কৰি দিব তাৰ পিছত ইয়াত ভেৰিফাই দেখিবলৈ পাব এটোত আপুনি ক্লিক কৰিব তাৰ পিছত পেজখন অকনমান স্ক্ৰল ডাউন কৰিব তলত ইয়াত দেখিবলৈ পাব আপডেট মোবাইল নম্বৰ এইটোত আপুনি ক্লিক কৰিব ক্লিক কৰি দিয়াৰ লগে লগে এনেকুৱা এখন পেজ খোল খাব আপুনি স্ক্ৰল ডাউন কৰিব স্ক্ৰল ডাউন কৰাৰ পিছত ইয়াত দেখিবলৈ পাব ফিছ পেনেল আপুনি যদি আপোনাৰ বাহনৰ আৰচিখনত মোবাইল নম্বৰ আপডেট কৰিব বিচাৰে তো ইয়াৰ পৰা 100 টকা নেট বেংকিংৰ সহায়ত পেমেন্ট কৰিব লাগিব তলত ইয়াত দেখিবলৈ পাব প্ৰচিডত ক্লিক কৰিব তাৰ পিছত এনেকুৱা এখন 100 টকাৰ পপআপ ওলাই আহিব আপুনি কনফাৰ্ম পেমেন্টত ক্লিক কৰি এটো কনফাৰ্ম কৰি দিব ক্লিক কৰি দিয়াৰ লগে লগে নতুন এনেকুৱা এখন পেজ খোল খাব ইয়াত দেখিব সিলেক্ট পেমেন্ট ক্যাটাগৰী তো ইয়াত দেখিব সিলেক্ট এটোত ক্লিক কৰি আপুনি ই-গ্যাৰেজ সিলেক্ট কৰিব ই-গ্যাৰেজ সিলেক্ট কৰাৰ পিছত তলত ইয়াত সৰু এটা বক্স দেখিবলৈ পাব আই একসেপ্ট টাৰ্ম এণ্ড কণ্ডিশনছ এটোত এটা টিক মাৰ্ক দিব টিক মাৰ্ক দিয়াৰ পিছত তলত ইয়াত দেখিবলৈ পাব কন্টিনিউ এই কন্টিনিউত আপুনি ক্লিক কৰিব তাৰ পিছত পেজখন এনেকৈ লোডিং হ'ব লোডিং হোৱাৰ পিছত এনেকুৱা নতুন এখন পেজ খোল খাব আপুনি স্ক্ৰল ডাউন কৰি তলফালে আহিব তাৰ পিছত ইয়াত দেখিবলৈ পাব ইন্টাৰনেট বেংকিং আপোনাৰ টিক মাৰ্কটো ইন্টাৰনেট বেংকিংত ৰাখিব তাৰ পিছত ইয়াত দেখিবলৈ পাব সিলেক্ট বেংক এইটোত আপুনি ক্লিক কৰিব তাৰ পিছত সকলোখিনি বেংকৰ নাম এই পেজখনত দেখিবলৈ পাব আপোনাৰ যিটো বেংকৰ একাউণ্ট হয় আপোনাৰ বেংকটো ইয়াৰ পৰা সিলেক্ট কৰি ল'ব মোৰ ষ্টেট বেংকৰ একাউণ্ট হয় মই ইয়াৰ পৰা ষ্টেট বেংক অফ ইণ্ডিয়া সিলেক্ট কৰিম আপুনি বেংক সিলেক্ট কৰি লোৱাৰ পিছত পেজখন অকনমান স্ক্ৰল ডাউন কৰিলে তলত ইয়াত দুটা অপচন দেখিবলৈ পাব এটা এগ্ৰি আন এটা ডিসএগ্ৰি তো আপুনি টিক মাৰ্ক এগ্ৰিত ৰাখিব তাৰ পিছত পেজখন আকৌ অকনমান স্ক্ৰল ডাউন কৰিলে তলত ইয়াত দেখিবলৈ পাব প্ৰচিড ফৰ পেমেন্ট আপুনি এইটোত ক্লিক কৰিব তাৰ পিছত আপোনাৰ জিআৰএন নম্বৰ এনেকৈ শো হ'ব এইটো স্ক্ৰিনশ্বট মাৰি ৰাখিব এই জিআৰএন নম্বৰ দি আপুনি
পেমেন্ট ৰিচিপ্ট ডাউনলোড কৰিব পাৰিব তাৰপিছত আপুনি ওকেত ক্লিক কৰিব ক্লিক কৰি দিয়াৰ লগে লগে পেজখন এনেকৈ লোডিং হ'ব লোডিং হোৱাৰ পিছত ইয়াত দুটা অপচন দেখিবলৈ পাব এটা ইন্টাৰনেট বেংকিং আৰু এটা এটিএম তো আপুনি এটিএম দি কৰিব বিচাৰিলে এটিএমত টিক মাৰ্ক দিব মই ইন্টাৰনেট বেংকিং দি পেমেন্ট কৰিম ইয়াত ইন্টাৰনেট বেংকিংত টিক মাৰ্ক দিছো তাৰপিছত সাবমিটত ক্লিক কৰিম তাৰপিছত এনেকুৱা এখন পেজ খোল খাব ইয়াত আপোনাৰ ইন্টাৰনেট বেংকিংৰ ইউজাৰ আইডি আৰু পাছৱৰ্ড দিব লাগিব ওপৰত আপোনাৰ ইন্টাৰনেট বেংকিংৰ ইউজাৰ আইডি দিব তলত পাছৱৰ্ড দিব তাৰপিছত লগইনত ক্লিক কৰিব ক্লিক কৰি দিয়াৰ লগে লগে ইন্টাৰনেট বেংকিংৰ সম্পূৰ্ণ পেমেন্ট ডিটেইলছ আপুনি এনেকৈ চাব পাৰিব আপুনি স্ক্ৰল ডাউন কৰি তলফালে আহিব তলফালে আহিলে ইয়াত দেখিবলৈ পাব কনফাৰ্ম আপুনি কনফাৰ্মৰ ওপৰত ক্লিক কৰিব ক্লিক কৰি দিয়াৰ লগে লগে আপোনাৰ মোবাইলত এটা 6 ডিজিটৰ ওটিপি মেছেজ আহিব ওটিপি মেছেজ আপুনি ভালকৈ চাই লৈ আপুনি ইয়াত টাইপ কৰি দিব তাৰপিছত তলত কনফাৰ্মত ক্লিক কৰিব ক্লিক কৰি দিয়াৰ লগে লগে আপোনাৰ পেমেন্ট সাকসেসফুল হৈ যাব তাৰপিছত 12 ঘণ্টাৰ ভিতৰত আপোনাৰ বাহনৰ আৰচিৰ লগত মোবাইল নম্বৰ লিংক হৈ যাব তো এনেকৈ অতি সহজে আপুনি মোবাইল নম্বৰ আপডেট কৰি ল'ব পাৰে